নমস্কাৰ। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ ষ্টুডিঅ'ত মই জনক দাস। অসম বিধানসভা অধিৱেশনৰ আজি পঞ্চমটো দিন। আজি অধিৱেশনত 2020-21 বৰ্ষৰ বিত্তীয় বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সৰ্বানন্দ সোণোৱাল চৰকাৰৰ এইখন হ'ব শেষৰখন পূৰ্ণাংগ বাজেট, কিয়নো অহা 2021 চনৰ এপ্ৰিল মে মাহত অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচন। সেয়েহে সোণোৱাল চৰকাৰে 2021-22 বিত্তীয় বছৰৰ পূৰ্ণাংগ বাজেট দাখিল কৰিব নোৱাৰিব। এতিয়া প্ৰশ্ন হয়, এইখন নিৰ্বাচন কেন্দ্ৰিক বাজেট হ'ব নেকি? বিধানসভা নিৰ্বাচনৰ উপৰিও সমাগত ৰাজ্যসভাৰ 3খন আসনৰ নিৰ্বাচন। এই নিৰ্বাচনৰ সুযোগ গ্ৰহণ কৰি পূৰ্ণাংগ বাজেটৰ জৰিয়তে ভোটাৰক আকৰ্ষণৰ চেষ্টা চলাব নেকি বৰ্তমান চৰকাৰখনে? এনেধৰণৰ বহু প্ৰশ্ন অৱতাৰণা হৈছে সাধাৰণ জনতাৰ মাজত। উল্লেখ যে আজি দুপৰীয়া 2 বজাত দাখিল কৰা হ'ব সোণোৱাল চৰকাৰৰ পূৰ্ণাংগ বাজেটখন। এই পূৰ্ণাংগ বাজেট জনসাধাৰণৰ হিতৰ বাবে। বাজেটৰ দ্বাৰা উপকৃত হ'ব 30-40 লাখ সাধাৰণ জনতা। সকলো স্তৰৰ লোকো উপকৃত হ'ব বুলি সাংবাদিকৰ আগত মন্তব্য আগবঢ়াইছিল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। উল্লেখ যে ইয়াৰ পূৰ্বৰ বাজেটসমূহত উত্থাপিত বিভিন্ন উন্নয়নৰ কাম কাজসমূহ সম্পূৰ্ণৰূপে ৰূপায়িত নহ'ল। কিছুমান উন্নয়নৰ কাম হ'ল যদিও আন কিছুমানৰ সংঘটিত হৈছে ব্যাপক দুৰ্নীতি। সেয়েহে সোণোৱাল চৰকাৰৰ শেষৰখন পূৰ্ণাংগ বাজেটক লৈ দৃষ্টি ৰাখিছে ৰাজ্যৰ জনতাই। সঁচাকৈ এই বাজেটে সাধাৰণ জনতাৰ লগতে সকলো স্তৰৰ লোকক উপকৃত কৰিবনে? মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সাংবাদিকক অৱগত কৰাৰ দৰে যদি বাজেটখন হয় বা বাজেটখনৰ কামসমূহ সঠিক ৰূপায়ণ হয়, তেন্তে ই হ'ব ৰাজ্য চৰকাৰৰ এখন অন্যতম বাজেট। এই খবৰটো দিয়ে ষ্টুডিঅ'ৰ পৰা মই জনক দাসে বিদায় লৈছোঁ। চাই থাকিব PI News, ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে। ধন্যবাদ।